नमस्कार, मैं बर्णाली। आज आको आहिलो आपोनालोकर माजले एटा नतुन सेक्शन लय। आज सेक्शनत आमि पढ़िम नाउन। आमि आगते पार्ट्स अफ स्पीचर विषय पढ़िछो, आज नाउनर विषय पढ़िम। एक्सट्राके आज आमि नाउनर विषय पढ़िम। नाउन कि हय बा नाउनर किमान केटा प्रकार, जेनेके आमि एखन विद्यालयत आमार सपोज बहुत 200-300 छात्र छात्री थाके, आमि गुटेखिनि छात्र छात्रीक एकेटा रूमते तो नबहाओ, हयने? तात आमि क्लासिफिकेशन करू, आई किउ लेवल हक, एज लेवल हक, সেইবোৰ চাই আমি ক্লাছিফিকেশ্যন কৰোঁ। কোনোবাক ক্লাছ ফাইভত বহাওঁ, কোনোবাক থ্ৰীত বহাওঁ, ফ'ৰত বহাওঁ, নহয় জানো? সেই একেধৰণে আমি নাউনটোকো, নাউন মানে আমাৰ গোটেই পৃথিৱীখন নাউনে দিয়ে ভৰ্তি, নহয় জানো? প্ৰত্যেকটো বস্তু কিবা এটাৰ নামেই বুজোৱা হয়। গতিকে গোটেই নাউনবিলাকৰ ভিতৰত আমি কিছুমান নাউনবিলাকক আমি একেটা মোনাত গোটেইবোৰ নাউন ভৰাব নোৱাৰোঁ। আমাক তাৰ কাৰণে ক্লাছিফিকেশ্যনছ লাগিব। গতিকে নাউনক আমি কেইটামান কেটেগৰীত বিভক্ত কৰিছোঁ। আহকচোন সেই কেটেগৰীবিলাকৰ বিষয়ে আমি জানো। প্ৰথম আহিল কমন নাউন। নামটোতে কোৱা হৈছে কমন। কমন মানে ইট ইজ কমন ফৰ এভৰিথিং। গতিকে ইয়াত আছে নেম হুইচ ইজ কমন ফৰ অল, ফৰ এক্সাম্পল চিটি, ভেজিটেবল, গাৰ্ল, বয়, এনিমেল, ভুজিয়া, মোবাইল ফোন। গতিকে দেখিছেনে, ইয়াতে আমি চিটি বুলি ক'লে আমি অকল গুৱাহাটী চিটিখনকে নুবুজোঁ, আমি পৃথিৱীত থকা গোটেইবোৰ চিটিৰ কথাই বুজিম। তাৰপিছতে আহিলে ভুজিয়া। ভুজিয়া বুলি ক'লে ভুজিয়াত আপোনাৰ লেহেৰ ভুজিয়া আছে, বিকাজী ভুজিয়া আছে, প্ৰভুজী ভুজিয়া আছে, নামকিনৰ ভুজিয়া আছে, কিমান ভুজিয়া আছে, আলু ভুজিয়া আছে, চীজৰো আজিকালি ভুজিয়া ওলাইছে, হয়নে? কিন্তু তাৰ ভুজিয়া বুলি কোৱাৰ লগে লগে তাতে কমন, সেইটো মানে ভুজিয়াটো এটা কমন বস্তু, সেই বস্তুত কমন ভুজিয়া নামটোতে আমাৰ গোটেইবোৰ ভুজিয়া সোমাই পৰিছে, নহয় জানো? গাৰ্ল, গাৰ্ল বুলি ক'লে আমি এনেকুৱা এনেকুৱা দেখা এটা অৱয়ৱক আমি ছোৱালী বুলি কওঁ। চুলিখিনি দীঘল হ'ল বা এনেকুৱা আমি যোনটো মানে ভাবোঁ যে এনেকুৱা এনেকুৱা ফিচাৰ্ছ থাকিলে ছোৱালী বুলি কওঁ। তো ছোৱালী বুলি ক'লে সেই গোটেইবোৰ ছোৱালীকে তাত সামৰি লোৱা হৈছে। এনিমেল, এনিমেল বুলি কোৱাৰ লগে লগে এনিমেল কাক কওঁ, জন্তু কাক কওঁ, জন্তু এটা নাম, কাৰণ জন্তু যিকোনো চব জন্তুৱে সোমাই গৈছে পৃথিৱীত, যিমান জন্তু আছে। গতিকে দিছ ইজ কমন ফৰ অল, গতিকে ইয়াক কয় কমন নাম। তাৰপিছতে আহিল, হয়তো কমন নাউনটো আপোনালোকে নিশ্চয় বুজি পালে, এইবাৰ আহিল প্ৰপাৰ নাউন। প্ৰপাৰ নাউন কাক কোৱা হয়? ইট ইজ অপ'জিট, ইট ইজ দ্য অপ'জিট ফৰ্ম অফ কমন নাউন হুইচ ৰেফাৰ্ছ টু আ স্পেচিফিক নেম অফ আ পাৰ্চন, প্লেচ অৰ থিং। ইট বিগিনছ উইথ কেপিটেল লেটাৰ, হুৱেডাৰ ইট ইজ ইন দ্য মিডিল অফ দ্য চেণ্টেন্স অৰ এট দ্য এণ্ড অফ দ্য চেণ্টেন্স। মানে কি কৈছে, প্ৰপাৰ নাউনটো, কমন নাউনটো যেনেকৈ এটা সকলোবিলাকক জেনেৰেলাইজ কৰি কোৱা হয়, প্ৰপাৰ নাউনটো তাৰে অপ'জিট। আমি স্পেচিয়েলি কোনোবা এজনৰ কথা ক'ম, তাকে ক'ব প্ৰপাৰ নাউন। আৰু প্ৰপাৰ নাউনটো কি হয়, আমাৰ এনেকৈ বাক্যৰ প্ৰথমত আমি কেপিটেল এটা ব্যৱহাৰ কৰোঁ, কিন্তু প্ৰপাৰ নাউনৰ ক্ষেত্ৰত বাক্যৰ শেষত, মাজত, আগত, য'তে হওক আমি কেপিটেল লেটাৰেদি লিখিব লাগে। যেনেকৈ ফৰ এক্সাম্পল ৰণবীৰ সিং, এক্টৰৰ ভিতৰত ৰণবীৰ সিঙৰ নাম দিছে। এক্টৰ বুলি ক'লে আমি গোটেই এক্টিং কৰা গোটেই প্ৰফেশ্যনটো বুজোঁ, কিন্তু ৰণবীৰ সিং বুলি ক'লে পাৰ্টিকুলাৰ এজন এক্টৰক আমি বুজোঁ। যেনেকৈ যতীন বৰা বুলি ক'লে আমি এজন পাৰ্টিকুলাৰ এক্টৰক বুজোঁ, নহয় জানো? কামাখ্যা, কামাখ্যা বুলি কোৱাৰ লগে লগে কামাখ্যা ধাম, ধামক বুজোৱা হয়। এইটো এটা প্লেচ, এটা পাৰ্টিকুলাৰ স্পেচিফিক প্লেচ। গতিকে ইয়াৰ আগতো আমি কি ব্যৱহাৰ কৰিম, কেপিটেল লেটাৰ ব্যৱহাৰ কৰিম। ৰিয়েলমি, ৰিয়েলমি এটা কি হয়, এটা ব্ৰেণ্ড, মোবাইলৰ এটা ব্ৰেণ্ড। আমি মোবাইল বুলি কোৱা নাই, মোবাইলৰ এটা ব্ৰেণ্ডৰ কথা কৈছোঁ, ৰিয়েলমি ব্ৰেণ্ডটোৰ কথা কৈছোঁ। আৰু যোনবিলাক স্পেচিফিক পাৰ্চন, প্লেচ আৰু থিঙৰ নাম বুজোৱা হয়, তাকে আমি কি বুলি কওঁ, প্ৰপাৰ নাউন বুলি কওঁ। তাৰপিছতে আহিল কালেক্টিভ নাউন। কালেক্টিভ, ইটছ আ কালেকশ্যন, ইটছ আ কালেকশ্যন অৰ আ গ্ৰুপ। কালেক্টিভ বুলি কোৱাৰ লগে লগে আমি কালেকশ্যন বা গ্ৰুপৰ বিষয়ে জানো। গতিকে কালেক্টিভ নাউনৰ আমাৰ এক্সাম্পলটো, মানে ডেফিনেশ্যনটো এনেকুৱা, ইট ইজ দ্য নেম অফ আ গ্ৰুপ অফ চেম কেটেগৰী থিংছ। তাৰমানে চেম কেটেগৰী হ'ব লাগিব, একে বৈশিষ্ট্য বা একে কেটেগৰীৰ হ'ব লাগিব। যেনেকৈ আ ফ্লক অফ বাৰ্ডছ, আ টিম অফ প্লেয়াৰ্ছ, আ বান্ডল অফ পেপাৰ, আ বাঞ্চ অফ কিজ। এতিয়া আ ফ্লক, ফ্লকটো এটা গ্ৰুপক বুজোৱা হৈছে। ফ্লকটো হ'ল, ফ্লক বুলি ক'লে আমি এইটোক আমি কালেক্টিভ নাউন বুলি বুজিম। তাৰমানে ফ্লক অফ বাৰ্ডছ, চৰাইৰ এটা গোট, এটা সমষ্টি, এটা সমষ্টিক বুজোৱা হৈছে। এইটো এটা নামেই হয়, ফ্লকটো এটা নামেই হয়, হয়নে? কিন্তু কিহৰ নাম, এটা চৰাইৰ এটা সমষ্টিৰ নাম। তাৰপিছত আ টিম অফ প্লেয়াৰ্ছ, টিম বা গ্ৰুপ, গ্ৰুপ কিহৰ গ্ৰুপ, প্লেয়াৰ্ছ মানে খেলুৱৈৰ এটা গ্ৰুপ। আ বান্ডল অফ পেপাৰ, এখন কেইখনমান পেপাৰৰ এটা বান্ডল, এটা বান্ডল সমষ্টি, এটা পেপাৰৰ অলপ সমষ্টি, হয়নে? গতিকে এইটো এটা আপোনাৰ প্ৰপাৰ, চৰি, কালেক্টিভ নাম, কালেকশ্যন য'ত দেখুওৱা হৈছে। আ বাঞ্চ অফ কিজ,
এটা চাবির আমি গুচ্ছা বুলি কওঁ যেনেকে চাবির এমুঠি বা একুচা চাবি চাবির এটা কুচা গোটেই গ্রুপ এটা বুঝোৱা হৈছে গতিকে এইটো কালেক্টিভ নাউন তাৰপিছত আহিলে এবষ্ট্ৰেক্ট নাউন এবষ্ট্ৰেক্ট নাউনটো কি হয় ইট ইজ সামথিং হুইচ কেন নট বি টাচড টেষ্ট অৰ টাচ অৰ হিয়াৰ অৰ টাচড এইটো কি হয় এবষ্ট্ৰেক্ট আইডিয়াছ বুলি কোৱা এন এবষ্ট্ৰেক্ট আইডিয়া কেম টু মাই মাইণ্ড এনেকুৱা ধৰণৰ কথা যে কওঁ আইডিয়া আইডিয়াটো এটা এবষ্ট্ৰেক্ট থিং এবষ্ট্ৰেক্ট নাউন কোনবিলাক যোনবিলাক আমি চুব নোৱাৰোঁ চুই চাব নোৱাৰোঁ বতাহ চুই যাব পাৰোঁ জানো আমি চুই চাব নোৱাৰোঁ আমি ফিল কৰিব পাৰোঁ কনচেপ্ট এটা কনচেপ্ট যেনেকৈ আপোনাৰ টাচ কৰিব নোৱাৰোঁ টেষ্ট কৰিব নোৱাৰোঁ ফিল কৰিব নোৱাৰোঁ অকল ফিল কৰিব পাৰোঁ আমি শুনিব নোৱাৰোঁ দেখিব নোৱাৰোঁ চুব নোৱাৰোঁ যেনেকৈ লাভ লাভটো কি হয় বাৰু লাভ ইজ আ কনচেপ্ট ইট ইজ সামথিং টু বি ফেল্ট নট টু বি টাচ আমি লাভ টাচ কৰিব পাৰোঁ জানো মৰম ভালপোৱা আমি টাচ কৰিব নোৱাৰোঁ এয়া আমি জাষ্ট ফিল কৰিব পাৰোঁ তাৰপিছত হাৰ্ডৱৰ্ক বুলি ক'লে হাৰ্ডৱৰ্ক হয় হাৰ্ডৱৰ্ক মানে কি বহুত মানে কষ্ট কৰা অধ্যৱসায় কৰা অধ্যৱসায় বুলি কোৱা যোনটো শব্দ সেইটো আমি টাচ কৰিব পাৰোঁ জানো আমি টাচ কৰিব নোৱাৰোঁ ফিল কৰিব পাৰোঁ হয়নে ডিজায়াৰ মানুহৰ উচ্চাকাংক্ষা আকাংক্ষা আশা আকাংক্ষা এইবোৰ বস্তু আমি টাচ কৰিব নোৱাৰোঁ গতিকে ইয়াক আমি এবষ্ট্ৰেক্ট নাউনৰ ভিতৰ কেটেগৰীত ৰাখিম তাৰপিছত আহিল মেটেৰিয়েল নাউন মেটেৰিয়েল নাউন বুলি ক'লে আমি কি বুজোঁ মেটেৰিয়েল বুজাই আছে মেটেৰিয়েল মেটেল বা মেটেৰিয়েল গতিকে এইটো বস্তু মেটেৰিয়েল থিংছৰ লগত ৰিলেটেড যেনেকৈ ইট ইজ দ্য নেম অফ মেটেৰিয়েল এক্সাম্পল গোল্ড ক্লথছ গ্লাছ এয়াৰ এইবিলাক এয়াৰ বুলি ক'লে এয়াৰটো এটা মেটেৰিয়েল গেছ এটা তাৰপিছত ক্লথ কাপোৰ এটা মেটেৰিয়েল বস্তু হয় নহয় জানো গোল্ড গোল্ড বুলি ক'লে গোল্ড এটা মেটেল হয় মানে যিখিনি বস্তু আপোনাৰ মানে কি মেটেৰিয়েল লিষ্টিক বস্তু তাক আমি মেটেৰিয়েল নাউনৰ মাজত সোমাওঁ যেনেকৈ গোল্ড হওক লোহা হওক এলুমিনিয়াম হওক এইবোৰ বস্তুক আমি মেটেৰিয়েল নাউনৰ মাজত ৰাখিম তাৰপিছতে আকৌ আছে কাউণ্টেবল নাউন কাউণ্টেবল নাউন আমি গমেই পাইছোঁ যাক আমি কাউণ্ট কৰিব পাৰোঁ কাউণ্টেবল নাউন যেনেকৈ এপেল মেংগো পাপায়া আপোনাৰ যিমান ভেজিটেবলছ হওক যিকোনো এইবোৰ বস্তু আৰু যেনেকৈ ইয়াৰ বুলি ক'লে আমাৰ কেইটা মানে এবছৰ দুবছৰ তিনিবছৰ গণিব পাৰোঁ টাইম আমি গণিব পাৰোঁ টাইম মানে আপোনাৰ আৱাৰ বুলি ক'লে এঘণ্টা দুঘণ্টা তিনি ঘণ্টা গণিব পাৰোঁ মান্থছ মাহ বুলি ক'লে আমি একমাহ দুইমাহ তিনিমাহ চাৰিমাহ গণিব পাৰোঁ গতিকে এয়া হ'ল কাউণ্টেবল নাউন কাউণ্টেবল নাউন ডেট হুইচ কেন বি কাউণ্টেড কাউণ্টেবল নাউন ইজ ডেট হুইচ কেন বি কাউণ্টেড যাক আমি কাউণ্ট কৰিব পাৰোঁ ইয়াৰ কাৰণে এক্সট্ৰা ডেফিনেশ্যনৰ দৰকাৰেই নাই হয়নে আমি কওঁতে কাউণ্টেবল কাউণ্ট কৰিব পাৰা নাউনক কাউণ্টেবল নাউন বুলি কয় তাৰপিছত আহিল আনকাউণ্টেবল নাউন আনকাউণ্টেবল নাউন কি হ'ব পাৰোঁ কাউণ্টেবল নাউনৰ অপজিটটো আনকাউণ্টেবল নাউন হ'ব হয়নে যেনেকৈ দোজ নাউন হুইচ কেন বি কাউণ্টেড কিছুমান বস্তু আমি কাউণ্ট কৰিব নোৱাৰোঁ যেনেকৈ আমি এই জয় হাৰ্ডৱৰ্ক ডিজায়াৰ এইবোৰ বস্তু আমি কাউণ্ট কৰিব নোৱাৰোঁ হয়নে কাউণ্ট কৰিব পাৰোঁ জানে গতিকে এইবোৰ যেনেকৈ এবষ্ট্ৰেক্ট নাউনত যাব সেইখিনি আপুনি কাউণ্টেবল নাউনতো ভৰাব পাৰে চৰি আনকাউণ্টেবল নাউনতো ভৰাব পাৰে যেনেকৈ নলেজ উইজডম লাভ ৱাটাৰ অইল অনেষ্টি মানে অনেষ্টি ইজ দ্য বেষ্ট পলিচি বুলি কয় যে অনেষ্টি এইবোৰ বস্তু আমি কাউণ্ট কৰিব পাৰোঁ জানো সৰলতা সাধু বা সৰলতা সাধুতা এই বস্তুবোৰ আমি কাউণ্ট কৰিব নোৱাৰোঁ অনেষ্টি কাউণ্ট কৰিব নোৱাৰোঁ নলেজ আমি গণিব পাৰিম নেকি ইয়াৰ এক কেজি নলেজ আছে বা দুই কেজি নলেজ আছে আমি নোৱাৰোঁ নলেজ ইজ নট টু বি কাউণ্টেড লাভ মই তোমাক এক কিলোগ্ৰাম ভাল পাওঁ ক'ব পাৰিম জানো কেতিয়াও নোৱাৰোঁ হয়নে মই তোমাক কিমান ভাল পাওঁ মই নিজেই নাজানো মই মানে সেইটো বস্তু আপুনি এক্সপ্ৰেছ কৰিব নোৱাৰিবতো গতিকে এই সকলোবোৰ বস্তুক আমি আনকাউণ্টেবল নাউনৰ মাজত ৰাখোঁ কেটেগৰীত ৰাখোঁ গতিকে এতিয়ালৈকে আমাৰ এই নাউনৰ যোনটো আমাৰ পাঠটো ইয়াতে শেষ কৰিম মই তাৰ আগতে আকৌ এবাৰ ৰিভাইজ কৰোঁ নাউন কি কি প্ৰকাৰ আছে কমন নাউন যোনবিলাক সকলোৰে কাৰণে কমন প্ৰপাৰ নাউন যোনবিলাক কমন নহয় স্পেচিফিক তাৰপিছত কালেক্টিভ নাউন যোনবিলাক এটা গ্ৰুপক বুজোৱা হয় তাৰপিছত আহিল এবষ্ট্ৰেক্ট নাউন এইবিলাক যোনবিলাক আমি ফিল কৰিব পাৰোঁ বা টাচ কৰিব নোৱাৰোঁ বা টেষ্ট কৰিব নোৱাৰোঁ তাৰপিছত আহিলে আপোনাৰ মেটেৰিয়েল নাউন যোনবিলাক মেটেৰিয়েল বস্তু যেনেকৈ গোল্ড হওক চিলভাৰ হওক এনেকুৱা ধৰণৰ বস্তু মেটেৰিয়েলিষ্টিক বস্তু বুজাবৰ কাৰণে মেটেৰিয়েল নাউন তাৰপিছত আহিলে কাউণ্টেবল নাউন যোনবিলাক আমি কাউণ্ট কৰিব পাৰোঁ গণিব পাৰোঁ আনকাউণ্টেবল নাউন যোনবিলাক আমি গণিব নোৱাৰোঁ পানীত আমি বটল গণিব পাৰিম এক বটল পানী দুই বটল পানী কিন্তু পানীটো এক্সট্ৰাকৈ পানীখিনি গণিব পাৰিম জানো
নোৱাৰো। পানীৰ সৰু ইউনিটটোৱে এটা ড্ৰপ ড্ৰপ হিচাপে গণিব লাগিব, কিন্তু অকল পানীখিনি এনেকৈ গণিব পাৰিম এনেকৈ হাতত লৈ পানী নোৱাৰো, হয়নে? বা চেনি, চেনি বস্তুটো আমি চুগাৰ এটা সৰু এক্সাম্পল, একদম লাইট এক্সাম্পল, চেনি বস্তুটো আমি এটা দুটাকৈ চেনি গণি থাকিব পাৰিম নেকি? কেনেকুৱা আচৰিত, কেনেকুৱা মানে এটা বিৰক্তিকৰ কাম হ'ব, চেনি আমি কেজি হিচাপতহে গণিম। গতিকে অল দিজ আৰ আনকাউণ্টেবল নাউন্স। গতিকে আজিলৈ ইমানে, আশা কৰোঁ আজিৰ পাঠটো আপোনালোকৰ ভাল লাগিল। ভাল লাগিলে যদি লাইক শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ, আৰু যদি কিবা কুৱেশ্যন থাকে কমেণ্টত কমেণ্ট হিচাপে দিব বুলি আশা ৰাখিলোঁ। চ' বাই বাই ফৰ টুডে, হেভ এ গুড ডে।